IPL jua gol. Ako rajyor prante prante cricketor. Tinisukiya kendro kori uzonit brihot network. Abhijanor pasoto hondhan nai jua homrat beria bhatridoyor. Uzoni akhomor banijik chohor tinisukiyar pray samagra akhom juri cricket juar niyontonor obhijog utthapon hoi ahise. Tinisukiyar बेरिया भातृद्वयर विरुद्धे ए अभियोग उत्थापन होई आहिसे बेरिया भातृद्वयर विरुद्धे इतिमध्ये तिनिसुकिया आरक्षीये तीव्रतर करिसे अभियान किन्तु बर्तमान लैके आटक करिबोले सक्षम हुआ नाय बेरिया भातृद्वयक क्रिकेट जुवाय राज्यत लैसे सर्वनाशी रूप आईपीएल जुवार पासतेई पुनर चलिसे क्रिकेट जुवार पयुभर उजनी अहमद दुई भातृर नेतृत्वत तिनिसुकिया केन्द्र करि गढ़ी तुलिसे क्रिकेट जुवार बियागुम नेटवर्क विकास बेरिया नीतीश बेरियार नेतृत्वते बृहत जुआ सुसंगठित नेटवर्क गढ़ी राज्यजुरी चलाइछे जुआर बेपार आरक्षीर मूरर कामरणी होई पड़िछे विकास और नीतीश एई विकास और नीतीशे एतिया गढ़ी तुलिछे जुआर बृहत चेन कोटि कोटि टकार जुआरे विकास नीतीशर जाल बेरिया भातृद्वये बहिराज्यर परा गोपने चलाइछे जुआ मुम्बईर लगते बहिराज्यर विभिन्न प्रान्तर परा चलाइ गैछे एकमात्र जुआर रमरमिया बेहा এই দুই ভাতৃৰ বিৰুদ্ধে একাধিক অভিযান চলায়ো কিন্তু বিফল হৈছে আৰক্ষী তিনিচুকীয়া আৰক্ষীৰ লগতে বিফল ক্ৰাইম ব্ৰাঞ্চো বেৰিয়া ভাতৃদ্বয়ৰ বিৰুদ্ধে চলিছে নিৰন্তৰ অভিযান আমি আগৰ তথ্য অনুসৰি কিছুমান তিনিচুকীয়াৰ মানে কি নাম কালেক্ট কৰি মেলি কিছুমান ঘৰত বিচাৰিছিলোঁ আৰু আমি তেনেকৈ ঘৰত তাকো পোৱা নগ'ল আৰু এওঁলোকৰ এগেইনষ্টত আমি অকণমান অনুসন্ধান কৰিলোঁ তাৰপিছত এওঁলোকে এতিয়া বৰ্তমান আমি তিনিচুকীয়া জিলা তিনিচুকীয়া ডিষ্ট্ৰিক্টত থকা নাই আৰু তেওঁলোকে এটা জুৱাৰ লগত জড়িত থকাটো আমি এতিয়ালৈকে ক'ব পৰা নাই আৰু সেই সংক্ৰান্তে আমি এতিয়াও কিছুমান তলে তলে অনুসন্ধান কৰি আছোঁ তেতিয়া লগাব পৰা নাই বেৰিয়া ভাতৃদ্বয়ৰ বিৰুদ্ধে আৰক্ষী অভিযান চলাইছে যদিও পোৱা নাই এতিয়াও কোনো সুৰুঙা বেৰিয়া ভাতৃদ্বয়ৰ কাৰ্যালয়ৰ লগতে বাসগৃহত চলোৱা অভিযানত লেপটপসহ বহু সামগ্ৰী জব্দ কৰিও পোৱা নাই কোনো বিশেষ ক্লু আমি লেপটপ জব্দ কৰিছিলোঁ লেপটপটো তেনেকৈ তেনেকৈ তথ্যটো আমি উলিয়াব পৰা নাই বা আই পি এল বা য'তেই নহওক লাগে লিংকত থকা তেনেকৈ যদি আগন্তুক দিনত আমি তেনেকুৱা সম্ভেদ পাওঁ যাকেই নহওক যোনেই নহওক মানে তেনেকুৱা যোৱা খেলত জড়িত হৈছে বুলি পাওঁ আমি আইনগতভাৱে ব্যৱস্থা লওঁ তিনিচুকীয়া আৰক্ষীয়ে বেৰিয়া ভাতৃদ্বয়ৰ বিৰুদ্ধে অব্যাহত ৰাখিছে তীব্ৰ অভিযান আই পি এলৰ সময়তো তিনিচুকীয়াৰ বেৰিয়া ভাতৃদ্বয়ে চলাই গৈছিল ক্ৰিকেটৰ জুৱা তিনিচুকীয়াৰ পৰা ৰাণাদীপ দুৱাৰাৰ প্ৰতিবেদন ঈশান নিউজ।